গোটেই যশস্যা বিচাৰি ফুৰে। এই যশস্যাই মানুহক কিমান পাগল কৰি তোলে, এই যশস্যা মানুহৰ কিমান যন্ত্ৰণা হ'ব পাৰে তাৰ ওপৰত ভিত্তি কৰি আমেৰিকাৰ লেখিকা মাৰ্গাৰেট মিচেলৰ জীৱন কাহিনীৰ ওপৰত লিখা মোৰ খেতিৰ যন্ত্ৰণা নামৰ সংকলনখন এক বৰ সুন্দৰ উপদেয় গ্ৰন্থ। এই গ্ৰন্থখন উন্মোচন কৰিছে আমাৰ অসমৰ সকলোৱে জনা অতি জনপ্ৰিয় সাহিত্যিক সমালোচক বুদ্ধিজীৱী ময়ূৰ বৰাদেৱে। এই কিতাপ দুখনে মই ভাবিছোঁ আমাৰ জনসমাজত মানসত মানুহৰ মাজত জনপ্ৰিয়তা লাভ কৰিব। এইখন কিতাপত চব বস্তুৱে আছে। মৎস্যদী যিখন উপন্যাস সেইখন মহাভাৰতৰ সত্যৱতীৰ ওপৰত প্ৰতিষ্ঠিত কৰি লিখা হৈছে। ইয়াত কাহিনী আছে, গল্প আছে, ইয়াত নগ্নতা আছে, ইয়াত প্ৰেম আছে, ইয়াত আধ্যাত্মিকতা আছে, ইয়াত মুক্তি লাভৰ পথ আছে। গোটেইখিনি সমগ্ৰ বহুত ভাবি চিন্তি কৰি লকডাউনৰ সময়তে গ্ৰন্থখন ৰচনা কৰি উলিয়াইছোঁ। আৰু সেইকাৰণে মই আনন্দিত হৈছোঁ যে লকডাউনৰ সেই দুঃসময়ত মোৰ সময়খিনি বিফলে অতিবাহিত হোৱা নাই। আৰু আশা ৰাখিছোঁ অসমৰ ৰাইজে আপোনালোকে এই কিতাপ দুখনক মোক ৰাইজৰ ওচৰলৈকে লৈ যাব, ইয়াকে কামনা কৰিছোঁ। থেংক ইউ। অধ্যাপক হিচাপে, প্ৰশাসনিক বিষয়া হিচাপে, সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰক হিচাপে, উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ যুটীয়া সচিব হিচাপে তেখেতে দীৰ্ঘকালে চাকৰি জীৱন সমাপ্ত কৰিছে। এতিয়াও তেখেতে ইউ এছ চি এমৰ এছ'চিয়েট প্ৰফেচাৰ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতো তেখেতে কেইবাখনো গ্ৰন্থ ইতিমধ্যে ৰাজ্যক উপহাৰ দিছে। জনাক বিচৰা মানুহজন, কাহিনীৰ আঁৰৰ গল্প, বৰণীয় জীৱনৰ মনোমোহা স্মৃতি কথা, বিশ্ব সাহিত্যৰ অমৃত গৌৰালৰ সন্ধানত সন্ধিয়াৰ গান, বিৱৰ্তনৰ পথত আমাৰ শিক্ষা ব্যৱস্থা, তলস্তৰ সাধু এখন মনোনীত গ্ৰন্থ, ডক্টৰ গোস্বামীৰ কৰিতা নিৰ্বাচিত গল্প এই কথা আন এখন সম্পাদিত গ্ৰন্থ, আৰু আজি উন্মোচিত হ'বলগীয়া খ্যাতিৰ যন্ত্ৰণা মৎস্যদৈ প্ৰাচ্যখন গ্ৰন্থেৰে তেখেতে লেখক হিচাপেও পৰিচিতি লাভ কৰিছে। এগৰাকী সফল অভিভাৱক আছিল, দুগৰাকী তেখেতৰ সন্তান, ডাঙৰ ছোৱালী আমাৰ মাজত উপস্থিত আছে। মেট্ৰিক পৰীক্ষাত, উচ্চতৰ মাধ্যমিক পৰীক্ষাত অসমৰ মৎস্যদৈ শীৰ্ষক উপন্যাসখনৰ উন্মোচক শীততো মানুহে বসন্ত সোমাই আনিব পাৰে। আৰু তাৰ আটাইতকৈ ডাঙৰ উদাহৰণ মই ভাবোঁ যে গ্ৰন্থমেলা শীতৰ সময়ত হৈছে, কিন্তু সমগ্ৰ অসমতে এনেকুৱা এটা উলহমালহৰ পৰিৱেশ সৃষ্টি কৰিছে এই গ্ৰন্থমেলাই যে এনেকুৱা লাগিছে যে সঁচাকে শীততো বসন্ত নামি আহিছে। সেই কথাৰ লগত এই যে মৎস্যদৈ কিতাপৰ জন্মৰ কথা, তাৰ এটা কথা আছে। 2020 চনত কোভিড আহিলে, সমগ্ৰ বিশ্ববাসীৰ বাবে এক অভিজ্ঞতা। শৰ্মা ডাঙৰীয়াই কৈছে, সকলোবোৰ কথা মানি লৈও মই কিন্তু ভাবোঁ এই উজনৰ মাজত অসমীয়া পৰিচিত ৰুচিবোধ আৰু আমাৰ সেই অতিথি পৰায়ণ। আৰু সেইবাবেই আজি আপোনাক সব আহিলোঁ দহোপন কাটি কৰি ইয়াত আহিছে এটা খোলা বাৰৰ। দ্বিতীয় কথাটো মই ভাবোঁ, মই বহু কিতাপ উন্মোচন কৰিলোঁ, বহু মানুহে আজি অবিনাশ আছে নিপা তেওঁলোকে জানে, কেতিয়াবা কয় ছাৰ হোৱাটছএপতে কয় কিতাপ এখন উন্মোচন কৰিব লাগিছিল। মই বেয়া নাপাওঁ, আজিকালি হোৱাটছএপত বিয়ালে মাতি যদি ফোন এটা কৰে তেনে বিয়াও যায়, অকল হোৱাটছএপত হয়তো বিয়াৰ নিমন্ত্ৰণী পত্ৰখন পালে মানুহে নেযায় যদি ফোন এটা নাহে। গতিকে গ্ৰন্থ উন্মোচনো তেনেকুৱা হ'ব পাৰে। কিন্তু ইমান ভদ্ৰলোক মানুহ ডক্টৰ ধৰণীধৰ গোস্বামী, তেখেতৰ মানে তেখেতৰ ইমানেই ভদ্ৰলোক, মই অলপ আমনি পাইছিলো আৰু মই আজি মুকলিকে আপোনাক কওঁ। কিন্তু এই আমনিবোৰ কেতিয়াবা আমাৰ সমাজৰ বাবে খুব যোগাত্মক আমনি। আজিৰ পৰা 20-25 দিনমান আগতে তেখেতে আমাৰ ঘৰলে আহি প্ৰকাশ কৰিলো মালাকা ডাঙৰীয়া, তেওঁ মানে হেৰি ক'লেও হ'লহেঁতেন যে আপুনি আহিব নেকি, আহিলে মই ভাল পাম। তেতিয়া সেইবাৰো তেখেতে চিঠিখন লৈ ঘৰলে আহিল। আৰু কালিটো মই যেতিয়া ৰাতি মানে অকণমান কিবা পঢ়া শুনা কৰি আছো, তেনেকুৱাতে বাজিল কলিং বেলটো, তেখেতে গ্ৰন্থখন লৈ আহিল। এই যে মই সদায় কৈ থাকো, চিঞৰি থাকো, এইটো কিন্তু অসমীয়াত্বৰ এটা ডাঙৰ ভেটি বা আধাৰ।
এই আহারক লৈ আমি আসলে আগবাড়িব লাগিব নিজৰ ৰুচিশীলতা নিজৰ প্ৰশ্ন সোধাৰ মানসিকতা সমালোচনা কৰা অন্যান্য বিষয়ক আমি আকোৱালি ললেও এই যিটো ৰুচিবোধৰ কথা আমি কিন্তু কেতিয়াও জলাঞ্জলি দিব নোৱাৰোঁ আমি বিপৰ্জন দিব নোৱাৰোঁ আৰু সেইটো নিদিয়াৰ বাবে মই ডক্টৰ গোস্বামী ডাঙৰীয়াক আজি ধন্যবাদ জনাইছো তেখেতক খ্যাতিৰ যন্ত্ৰণা বুলি কৈছে দ্য প্ৰব্লেম অফ বিং ফেমাচ অৰ দ্য পেইন অফ বিং ৱেল নোন ইন চচাইটি এনেকুৱা ধৰণৰ কথা এটা তেওঁ কৈছে মোৰ তেতিয়া মনত পৰে বিখ্যাত কবি প্ৰথমটো পূৰ্ব চৰ্ত হৈছে মৃত্যু ইফ ইউ ডু নট ডাই ইউ কেনট থিংক অফ বিকামিং ইমৰ্টেল ইন লাইফ এই কথাটো ষ্টেনিছলাও কিউবেকে কৈছিল আৰু আপোনাৰ খ্যাতিৰ যন্ত্ৰণা তাৰ মাজত প্ৰথমতে আপুনি আৰম্ভ কৰিছে হোমেন বৰগোহাঁইদেৱৰ কথা কৈছে হোমেন বৰগোহাঁইদেৱে আপোনাৰ জীৱনত যিটো বিস্ময়কৰ ইতিবাচক ভূমিকা বহু লেখকৰ জীৱনত আমাৰ দেৱ চৌধুৰী ডাঙৰীয়া হয়তো সেই কথাটো স্বীকাৰ কৰিব মই সদায় হোমেন বৰগোহাঁই কিছুমান টকা অসমীয়া লেখককো কিন্তু উলিয়াই দিছিল এটা আশাৰে যে এখেতসকল গৈ অসমীয়া সত্তা অসমীয়া সাহিত্য অসমীয়া ভাষাৰ এজন এজন ৰণুৱা হব অনাগত সময়ত আৰু সেইখিনি কথা ডক্টৰ গোস্বামী ডাঙৰ আজি তেওঁ প্ৰথমতে লিখিছে জ্ঞান মালিনী কবি আজি মফিজুদ্দিন আহমদ হাজৰিকাৰ কথা মই ভাল পাইছো স্কডেমি এণ্ড অনলাইন লাৰ্নিং এপ এতিয়া পঢ়া হব সহজ নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট জিডাব্লি এ পি এচ চি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হব সহজ